হয় এই ভৈৰাগুৰি ভি চি ডি চিৰ চেয়াৰমেন বেঞ্জামিন বসুমতীৰ যিটো ভিডিঅ' ভাইৰেল হৈছে এইটো সঁচাকৈ দুৰ্ভাগ্যজনক চাওক আমাৰ নৱসেনা যুঁজখন আছিল কিন্তু কৰাপশনৰ প্ৰথম কাৰণ আমি বিশ্বাস কৰিছিলোঁ বি টি চিত টকা পইচা কৰাপশ্যন কৰি সেই সময়ত পাৰ্টিবিলাকে বন্দক কিনিছিলে যাৰ পৰা আমাৰ ৰাইজক হত্যা কৰা হৈছিল লুণ্ঠন কৰা হৈছিল আৰু একেধৰণৰ আমি আশা কৰা নাছিলোঁ যে আমাৰ য'ত আমিও মানে প্ৰমোদ বৰ ডাঙৰ ছাপৰ্ট দিছিলোঁ সেই তাৰ পৰা এনেকুৱা ধৰণৰ এজন ছাৰ মানে এনেকুৱা ধৰণৰ কাণ্ড এটা কৰি ইতিমধ্যে দেখিছে আপোনালোকে এখন যিটো ভিডিঅ'ত আহিছে ইতিমধ্যে বিভিন্ন হিতাধিকাৰীৰ পইচা ল'ব বুলি ওলাইছে আৰু চবতকৈ হিতাধাৰী আহুকানে পঢ়ুকানে আমাকো বহুতে কৈছে যে ই পি পি এলৰ বাজেট হেনো প্ৰায় তিনিশ কোটি টকা য'ত তেওঁলোকৰ তিনি বছৰ চৰকাৰ হোৱা নাই আমি ভাবিছিলোঁ হাগ্ৰামা মহিলাটোৰ ওপৰত যা যোগাৰ কৰিছিল তো বেলেগ কথা তেওঁ সত্ৰৰ বছৰ আছিলে আৰু এই ধৰণৰ কথাখিনি এনেকুৱা কথাৰ পৰা অলপ এনেকুৱা লাগে যেন সঁচা হয়েই নেকি এইবিলাক কথা আৰু ইতিমধ্যে ইউ পি পি এল বিজেপিৰ মাজত অলপ সংঘাত হৈছে কেনেকুৱা সংঘাত হৈছে আপোনালোকে নাজানে যে তেওঁলোকে যিবিলাক সমষ্টি কমিটিৰ যিবিলাক চেয়াৰমেনবিলাক সেইবিলাক কিন্তু যিবিলাক পইচা ডিল কৰিব সেইবিলাক কিন্তু ইউ পি পি এল ৰাখিছে আৰু যিবিলাক মানে অবজাৰ্ভাৰ বা তাৰে মানে হেৰি সেইজন কিন্তু বিজেপিক দিছে তাৰমানে তেওঁলোকে যাতে পইচা চইচা লাগিব নোৱাৰে গতিকে এইটো খুবেই হেৰি কথা আমি গোটেই ৰিপৰ্টটো পোৱাৰ পিছত আমি নিশ্চিতভাৱে ইলেকশ্যন কমিশ্যনৰ ওচৰত যাম দৰকাৰ হ'লে কেছ কৰা দৰকাৰ হয় কেছো কৰি আপোনালোকে দেখিছে যে অৰুণাচলত আমাৰ মেইন ফাইটটো বিজেপি চৰকাৰ এগেনষ্টে কৰাপশ্যনৰ কাৰণে তাত আমাৰ তকচীতল যিজন এণ্টি কৰাপ এগেইনষ্ট কৰাপশ্যন তেওঁলোকে অৰুণাচলৰ পৰা কৰাপশ্যনৰ এগেনষ্টে দিল্লীলৈকে গৈছিল যন্ত্ৰ মতে তাতে আমাক সাক্ষাৎ হৈছিল তেতিয়া যেতিয়া আমি কৈছিলোঁ যে আমি এনেকুৱা ধৰণে ৰাইজে আমাক পঠাইছে কৰাপশ্যনৰ এগেনষ্টে উগ্ৰবাদৰ এগেণ্টে এই বড়ো বড়োৰৰ এগেনষ্টে এইবিলাক ঠিক কৰাৰ কাৰণে তেতিয়া তেওঁলোকে আমাৰ প্ৰতি আকৃষ্ট হৈ তেওঁলোকক কৈছিল দাদা আমিও কিন্তু কৰাপশ্যন এগেনষ্ট আহিছোঁ আমি আপোনালোকলৈ আছোঁ গতিকে মই আপোনালোকৰ জৰিয়তে সমূহ যদিহে আমাৰ যিসকল ই ডি আছে সংস্থা আছে বা ছি এম ভিজিলেঞ্চ আছে মই তেওঁলোকক আহ্বান জনাইছোঁ যে আপোনালোকে কোনোবাই কমপ্লেইন দিয়া হ'লে আপোনালোকে এই কেছটো সংজ্ঞান লওক আৰু বেঞ্জামিন বসুমতে ইমান টকা ক'ৰ পৰা পাইছে আৰু এনেকুৱা ধৰণৰ কৰাপশ্যন আৰু ক'ৰবাত চলি আছে নেকি এইটো তেওঁলোকে কৰক নহ'লে কিন্তু ৰাইজে আপোনালোকক ভুল বুজিব আৰু ৰাইজে ভাবিও যে আপোনালোকে মাত্ৰ কৰাপশ্যন এটা শ্লোগানে আৰু আমি নিশ্চিতভাৱে আমাৰ অলৰেডি আমাৰ জেনেৰেল ছেক্ৰেটাৰী আমি কৈছোঁ যে এইটো গোটেই খবৰখিনি লওক আৰু ইলেকশ্যন কমিশ্যনত যাওক এইটো ইমিডিয়েট কেছ ফাইল কৰক আৰু দৰকাৰ হ'লে ক'ৰ্টত যাওক হয় এই ভৈৰাগুৰি ভি চি ডি চিৰ চেয়াৰমেন বেঞ্জামিন বসুমতীৰ যিটো ভিডিঅ' ভাইৰেল হৈছে এইটো সঁচাকৈ দুৰ্ভাগ্যজনক চাওক আমাৰ নৱসেনা যুঁজখন আছিল কিন্তু কৰাপশ্যনৰ প্ৰথম কাৰণ আমি বিশ্বাস কৰিছিলোঁ বি টি চিত টকা পইচা কৰাপশ্যন কৰি সেই সময়ত পাৰ্টিবিলাকে বন্দক কিনিছিলে যাৰ পৰা আমাৰ ৰাইজক হত্যা কৰা হৈছিল লুণ্ঠন কৰা হৈছিল আর এক ধরনের আমি আশা করা নাছিল যে আমার যত আমিও মানে প্রমোদ বড় ডাঙ সাপোর্ট দিল তারপরে এনেকা ধরনের মানে এনেকা ধরনের কাণ্ড এটা করি ইতিমধ্যে দেখি আপনাদের যদি ভিডিওত ইতিমধ্যে বিভিন্ন হিতাধিকার পয়সা লওয়া বলে ওলাইছে আর সবতকে হিনাধারী আহুকাণে পহুকানে বহুতে কৈছে যে ইপিএলর বাজেট প্ৰায় তিনশ কোটি টাকা যত তিন বছর সরকার হওয়া নাই আমি ভাবিছিল হগ্রাম মিলাদের যা যোগা করেছিল তো বেলে কথাতে সত্তর বছর আসে আৰু এই ধৰণৰ কথাখিনি এনেকুৱা কথাৰ পৰা অলপ এনেকুৱা লাগে যেন সঁচা হয়েই নেকি এইবিলাক কথা আৰু ইতিমধ্যে ইউ পি পি এল বিজেপিৰ মাজত অলপ সংঘাতো হৈছে কেনেকুৱা সংঘাত হৈছে আপোনালোকে নাজানে যে তেওঁলোকে যিবিলাক সমষ্টি কমিটিৰ যিবিলাক চেয়াৰমেনবিলাক সেইবিলাক কিন্তু যিবিলাক পইচা ডিল কৰিব সেইবিলাক কিন্তু ইউ পি পি এল ৰাখিছে আৰু যিবিলাক মানে অবজাৰ্ভাৰ বা তাৰে মানে হেৰি সেইজন কিন্তু বিজেপিক দিছে তাৰমানে তেওঁলোকে যাতে পইচা চইচা লাগিব নোৱাৰে গতিকে এইটো খুবেই হেৰি কথা আমি গোটেই ৰিপৰ্টটো পোৱাৰ পিছত আমি নিশ্চিতভাৱে ইলেকশ্যন কমিশ্যনৰ ওচৰত যাম দৰকাৰ হ'লে কেছ কৰা দৰকাৰ হয় কেছৰ কৰিম আপোনালোকে দেখিছে যে অৰুণাচলত আমাৰ মেইন ফাইটটো বিজেপি চৰকাৰ এগেইনষ্টে কৰাপশ্যনৰ কাৰণে তাত আমাৰ টকচীতল যিজন এণ্টি কৰাপ এগেইনষ্ট কৰাপশ্যন তেওঁলোকে অৰুণাচলৰ পৰা কৰাপশ্যনৰ এগেইনষ্টে দিল্লীলৈকে গৈছিল যন্ত্ৰ মতে তাতে আমাক সাক্ষাৰ হৈছিল তেতিয়া যেতিয়া আমি কৈছিলোঁ যে আমি এনেকুৱা ধৰণে ৰাইজে আমাক পঠাইছে কৰাপশ্যনৰ এগেনষ্টে উগ্ৰবাদৰ এগেনষ্টে এই বড়ো বৰৰ এগেনষ্টে এইবিলাক ঠিক কৰাৰ কাৰণে ঠিক আছে তেওঁলোকে আমাৰ প্ৰতি আকৃষ্ট হৈ তেওঁলোকক কৈছিল দাদা আমিও কিন্তু কৰাপশ্যনৰ আহিছোঁ আমি আপোনালোকলৈ আছোঁ গতিকে মই আপোনালোকৰ জৰিয়তে সমূহ যদিহে আমাৰ যিসকল ই ডি আছে সংস্থা আছে বা ছি এম ভিজিলেঞ্চ আছে মই তেওঁলোকক আহ্বান জনাইছোঁ যে আপোনালোকে কোনোবাই কমপ্লেইন দিয়া হ'লে আপোনালোকে এই কেছটো সংজ্ঞান লওক আৰু বেঞ্জামিন বসুমতে ইমান টকা ক'ৰ পৰা পাইছে আৰু এনেকুৱা ধৰণৰ কৰাপশ্যন আৰু ক'ৰবাত চলি আছে নেকি এইটো তেওঁলোকে কৰক নহ'লে কিন্তু ৰাইজে আপোনালোকক ভুল বুজিব আর রাইজে ভাবিও যে আপনার মাত্র করাপশন এটা স্লোগানে আর আমি নিশ্চিতভাবে আমার অলরেডি আমার জেনারেল সেক্রেটারি আমি কো এইটাই খবরখানি লোক আর ইলেকশন কমিশন যাওক এই ইমিডিয়েট কেস ফাইল করক দরকার হলে কোর্টত যাও ধন্যবাদ